দেওবাৰে সন্ধ্যা প্ৰায় 7মান বজাত ডেৰগাঁও চাৰিআলিত পশ্চিমবংগৰ মহিলা চিকিৎসকৰ মৃত্যুৰ ন্যায় বিচাৰি মমবাতি লৈ ছাত্ৰ সমাজৰ প্ৰতিবাদী সমদল। পশ্চিমবংগৰ মহিলা চিকিৎসকৰ মৃত্যুৰ ন্যায় বিচাৰি সাব্যস্ত কৰে এই প্ৰতিবাদী সমদল। অপৰাধীক মৃত্যুদণ্ডৰ দাবী তুলি হাতত মমবাতি প্লে কাৰ্ড লৈ বিভিন্ন শ্লোগানেৰে বাহিৰ কৰা এই প্ৰতিবাদী সমদলত 2 শতাধিকে অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। এতিয়া মই চৰকাৰৰ পৰা আমাৰ ভাৰত চৰকাৰ আৰু কলকাতা চৰকাৰৰ পৰা এইটো অনুৰোধ কৰিম যাতে তাইৰ মাক বাপেকে ভাল নিৰ্ণয় এখন পোৱক চৰকাৰৰ পৰা। আৰু আমি আজি এইটো প্ৰতিবাদ কৰিছোঁ, এইটোৱে ক'ব বিচাৰিছোঁ যে আসামত যে এনেকুৱা ঘটনাবোৰ যদি কৰিব বিচাৰে তেওঁলোকে তেতিয়াই সতৰ্ক হৈ যাওক যে তেওঁলোকে নকৰক। আৰু তেওঁলোকে আৰু মই এইটোৱে বিচাৰিম যে চৰকাৰে ভাল নিৰ্ণয় এটা লওক, ছোৱালীজনীয়ে ন্যায় পোৱক, সেয়াই মোৰ থাকিলে কথা।